উঠতে উঠতে ভৰি ভাঙি যা বন্ধুকার গাড়ি ঘুরি বলে দিছে রসি টসি দেলে যে উঠে ডাঙা দে 24 ঘন্টা পানি বুড় ভিজা হেলি ভাবে ঠান্ডা হতেন আপনি এ বরখন দিলে রসি টসি আছে নাই কেদিন হলো হাতি পানি থাকা বুট ভিজা আছে নাকি থাকবে ন সেয়াই আমি আগতো কৈছোঁ কারণ এইখন সরকারক যদি রাইজে আশা করে থাকে ভরসা করে থাকে বা এই বন বিভাগৰ যিখিনি কৰ্মচাৰী আছে তেওঁলোকে যদি আশা কৰি থাকে তো সেইটো এনেকৈ হ'লেতো এনেকৈ এইটো হাতী আজি যিটো হৈছে আৰু বহুত আগলৈ হাতী হ'ব শ হাতী হাজাৰ হাজাৰ হাতী তেনেকৈ মৃত্যুমুখত পৰিব তো অলৰেডি আমি নিন্দা কৰিছোঁ এখন চৰকাৰকো নিন্দা কৰিছোঁ তেওঁলোকৰ বিভাগত তেওঁলোকৰ ডিপাৰ্টমেণ্টটোক আমি নিন্দা কৰিছোঁ যেনে উপযুক্ত কৰ্মচাৰী তেওঁলোকে দিয়াহেঁতেন বা উপযুক্ত যদি তেওঁলোকক প্ৰশিক্ষণ দিয়াহেঁতেন যে কেনেকৈ হাতী এনেকৈ পানীত পৰি গ'লে সুৰক্ষা কৰিব লাগে তো তেতিয়াহ'লে এইটো অৱস্থা নহ'লহেঁতেন তেওঁলোকৰ গাফিলতি এইটো ডাইৰেক্টলি আমি স্পষ্ট ভাষাত কওঁ বন বিভাগৰ গাফিলতি থৈছে ভৰি ভাঙি যা পিছ